অন্ধবিশ্বাস বাৰু মই নকৰোঁ তথাপিও নেমু গছত আজি মেখেলা পিন্ধাই দিছোঁ আৰু নেমুজোপা নলগা হৈ গৈছিলে কাষৰ বৈয়ে ক'লে বোলে মেখেলাখন পিন্ধাই দে নতুন মেখেলাখন আছিলে পিন্ধাই দিলোঁ ইউজ কৰা নাই নাই পিন্ধোৱা আগত দেই মানে নেমু গছজোপাৰ ওচৰত লগাই থৈ দিছোঁ মেখেলাখন এনেকৈ পাৰি থৈ দিছোঁ তাৰপাছতে আজি আমলখিৰ অলপ আচাৰ বনাম ভাবিলোঁ কাষৰ ঘৰৰ বৌৰ ঘৰত বিৰাট আমলখি লাগি আছে বৈয়ে কৈ আছিলে আমলখি কেইটামান লৈ যা লৈ যা তাৰপাছতে যোৱাকালিৰ ভিডিঅ' যিহেতু এইটো দেওবাৰৰ দিনা আৰু ভাবিলোঁ আজি ফ্ৰী হৈ আছোঁ যিহেতু আমলখি কেইটামান পাৰি লওঁ আৰু আমলখি আচাৰ বনাবলৈ ভাল হ'ব গতিকে আমলখিকেইটা পাৰিছোঁ আৰু আমলখীকেইটা ডাঙৰ ডাঙৰ টেঙা একদম পূৰা মিঠাও নহয় টেঙা মিঠা দুয়োটা আছে পিছে আৰু এয়া আমাৰ ল'ৰাৰ মূৰতে পৰি গৈছে আমলখি আৰু ভাৰ্ণায়ে ধুনীয়াকৈ আমলখি বুটলিছে সিটো ভালেই পায় আৰু এইবিলাক কৰিবলৈ পালে আৰু পৰীক্ষা পালেহি ভাৰ্ণায়ুৰ আৰু এইফালে বহুতৰ ঘৰৰ অকণমানি ফোচকে মই য'লৈ যাওঁ সি তাই পিছে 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 দৌৰিব ইফালৰ পৰা সিফালে সিফালৰ পৰা সিফালে আৰু ভাবিলোঁ আজি আমলখিৰ আচাৰ অকণমান বনাই দিম যিহেতু দুদিনমান এদিনমান শুকোৱাম আৰু পিছদিনাখন এনেকৈ আচাৰত ভৰাই দিম আৰু ৰ'দটো কিন্তু একেবাৰে নাই সেইকাৰণে দুদিনমান লাগিব চাগে বইল কৰি মেলি দি দিম গতিকে এইফালে ভাৰ্ণৱে আমলখি বুটাত বুটলত লাগি গৈছে আৰু এইফালে মই আমলখিত পলিথিনত ভৰোৱাত লাগি গৈছোঁ ধুনীয়াকৈ গতিকে আমলখিকেইটা পলিউচনত ভৰাই লৈছোঁ আৰু আজি যাম আমলখি অকণমান আচাৰ বনামগৈ গতিকে সেইদিনাই ভাবিছিলোঁ আমলখিৰ আচাৰ অলপ ভৰাম বুলি জলফাইৰ আচাৰ আমলখি আচাৰ মূলা আচাৰ এইবাৰ একোৱেই কৰিব সময় পোৱা নাই আৰু বতৰটো এইকেইদিন এনেকুৱাত দেখিছেনে ৰ'দ অকণমানো নাই গতিকে যোৱাকালি অকণমান ৰ'দ দিছিল তেতিয়াই ভাবিলোঁ জলফাই কেইটামান আনি মেলি অকণমান বইল কৰি ৰ'দত দিম বুলি কিন্তু সেয়াও সময় নহ'ল মানে সময়বিলাক ইমান সোনকালে গুচি যায় কামৰ পৰা একেবাৰে আজৰি নাপাওঁ জানেনে খঙো উঠি যায় কেতিয়াবা যিমান সোনকালে উঠিলেও মোৰ কাম কেতিয়াও শেষ নহয় তাৰপাছতে সেয়া হৈ গ'ল মোৰ আমলখি পাৰি মেলি আৰু হাতেৰেও দুটামান ছিঙিছোঁ ভাল লাগে ন হাতেৰে ছিঙি মেলি এনেকৈ গতিকে আমলখিকেইটা পাৰি মেলি হৈ গ'ল এতিয়া যাওঁ আৰু ঘৰলৈ আৰু বহুতকেইটা পালোঁ মানে ধৰক এটা বটল ধুনীয়াকৈ আচাৰ হৈ যাব আৰু আমলখিৰ আচাৰ আৰু কেনেকুৱা হৈছে মই আপোনালোকক ক'ম বনাই কেনেকুৱা হ'ল বনোৱাটো বাৰু আপোনালোকক মই দেখাওঁ এতিয়া আমলখিকেইটা লৈ আহিলোঁ আৰু অকণমান চোতালখন আজি ঝাৰু মাৰিব লাগিব মানে আমাৰ এইটো চাইডে অকণমান কাম লাগি আছিলে ঘৰৰে কিবাকিবি ফুলদানি কিবাকিবি বনোৱা বনোৱাত লাগি আছিলে সেইটো কাৰণে সেনেকেই কাঠ কাঠৰ গোটেইখন লেতেৰা পেতেৰা হৈ আছিলে তাকে মই অকণমান ঝাড়ু মাৰি দিছোঁ তাৰপিছত জাবৰ অকণমান জ্বলাই দিম যিমান জাবৰ সোপা থাকে সেইখিনি মই জ্বলাই দিওঁ আৰু যোনখিনি শাক পাচলি থাকে সেইখিনি মই অকণমান গাঁত এটা খান্দি তাতে দি দিওঁ বাকীখিনি যোনখিনি পঁচি নাযায় সেইখিনি জ্বলাই দিওঁ আৰু ইমানেই বেছি মহ হৈছে কি ক'ম আপোনালোকে আমাৰ সেই ছাইডৰ মাটিডোখৰ পূৰা হাবি জংঘল হৈ গৈছে আৰু সাপো আছে ডাঙৰ ডাঙৰ সাপ আছে ভয়ে লাগে মোৰ গতিকে তাতে পূৰা বেছি জংঘল হৈ গৈছে আৰু সেইডোখৰতে বহুত বেছি মহ আহে আচলতে সেইকাৰণে মই যিমান পাৰোঁ এইডোখৰতে অকণমান জ্বলাই মেলি দিওঁ তেতিয়া ধোঁৱাটো হ'লে গধূলিলৈ বৰ মহটো বেছি নাহে নহ'লে ইমানেই বেছি মহ আঁঠুৱাৰ ভিতৰত সোমালেও মানে मैने কঙাই থাকে আৰু চবতকৈ ডাঙৰ কথা ওলাওঁতে কামেই নিদিয়ে গতিকে জাবৰখিনি মই জ্বলাই ল'লোঁ তাৰপাছতে যাওঁ আৰু আমলখিখিনি অকণমান বইল কৰি দিওঁ অকণমান ৰ'দটো এনেকুৱা লাগিছে আৰু আজি যিহেতু নেমুজোপাৰ কি ক'ম এতিয়া আজি নেমুজোপাৰ ইলাজ হ'ব মানে নেমুজোপাত একেবাৰে নেমু নলগা হৈছে আৰু নেমুজোপা বহুত ডাঙৰ তথাপিও নেমু নলগা হৈছে মোৰ টেনচনেই হৈছে আৰু ইলাচী নেমু লগা হ'লে কিমান ভাল লাগিলেহেঁতেন যিহেতু নেমু মই ইমান খাওঁ ইমানেই নেমু খাই ভাল পাওঁ মই তাৰপাছত কাষৰ বৈয়ে ক'লে বোলে মেখেলাখন পিন্ধাই দে মায়ে মেখেলাখন দিছিলে মোক নতুন মেখেলা মই পিন্ধা নাছিলোঁ কিন্তু কিন্তু ইউজ হোৱা বস্তু মই নিদিওঁ আৰু সেইকাৰণে মাৰ মেখেলাখন আছিলে মই চাওঁচোন বোলো ট্ৰাই কৰি ইয়াতে বাঁহ এডাল ধুনীয়াকৈ দি মেলি ইয়াতে মেখেলাখন ধুনীয়াকৈ থৈ দিছোঁ লাগে নালাগে নাজানো ভগৱানে জানে আৰু অন্ধবিশ্বাস নকৰোঁ পিছে কিন্তু এইবাৰ চাওঁচোন এবাৰ ট্ৰাই কৰি চাওঁ ট্ৰাই কৰাতো একো নাযায় ন চেষ্টা চলোৱাত একো নাই চেষ্টাৰ অসাধ্য একো নাই কি জানিব মেখেলাখন দিয়াৰ লগে লগে লাগিবও পাৰে মই বৰ বিশ্বাস নকৰোঁ কিন্তু চাওঁচোন এইবাৰ কি হয় আৰু লতা লাগি গৈছে পিছে পূৰা লতা হৈ গৈছে আমাৰ নেমুজোপাৰ ওপৰত আৰু নেমুজোপা কেতিয়া হ'ব কেতিয়া হ'ব সদায় চাওঁ ফুল ফুলিছেনি নাই নুফুলেহে নুফুলে গতিকে নেমবুটোৰ পৰা ধুনীয়াকৈ চাফা কৰিলোঁ আৰু মেখেলা পিন্ধাই ৰেডি কৰিলোঁ তাৰপাছতে কাঁহী বাতি কেইটামান আছিলে পতাপট ধুই লৈছোঁ আকৌ দুপৰীয়াৰ খোৱা বনাবলৈ হৈয়ে যাব নহয় এয়া হৈছে ৰাতিপুৱাৰ ব্ৰেকফাষ্টৰ এইখিনি ৰাতিপুৱা আমি ৰুটি খালোঁ তাৰপাছতে কাঁহী বাতি অকণমান আছিলে সেইখিনি ধুই ল'লোঁ আজি শুকান মাছৰ চাটনি আৰু এনেকেই ভাতৰ কিবা এটা কৰিব লাগিব আৰু বৰ বেছি একো নকৰোঁ আজি চাটনি আৰু দাইল ভাত এনেকেই খাব লাগিব লগতে আমলেট এটা বনাই লওঁ আৰু কাঁহী বাতিকেইটা ধুই লৈছোঁ পিছত কাঁহীবাটি ধোৱা সেইডোখৰ আৰু অকণমান ডাঙৰ হ'ব লাগিছিলে কিন্তু কি কৰিম উপায় নাই সেনেকেই বনাই দিলোঁ ভবা নাছিলোঁ মই অৱশ্যে আৰু অলপ ডাঙৰ হোৱা হ'লে মোৰ ইমান অসুবিধা নহ'লহেঁতেন আৰু বাচনো ইমান হয় ইমান বাচন ধুই থাকিব লাগে মানে কেতিয়াবা মই ভাবোঁ চাহ একাপ খালেও ইমান বাচন ওলাই যায় আকৌ কিবা এটা খালেও ইমান বাচন ইমানেই বাচন ওলাইছে মানে কি ক'ম ধুওঁতে ধুওঁতে অৱস্থা বেয়া হৈ গৈছেগৈ তাৰপাছতে মই কাঁহী বাতিখিনি ধুই মেলি আজৰি কৰি লওঁ আৰু আজি যিহেতু দেওবাৰ দেওবাৰ দিনা বহুত বেছি কাম থাকে দেওবাৰ দিনা আচলতে ৰেষ্ট ল'বলৈ মন যায় মই দেও আগতে কি কৰোঁ দেওবাৰ দিনা আহিলেই মই মুখত কিবা কিবি সানো আৰু তাৰপাছতে নিজৰ লগতে অকণমান ব্যস্ত হৈ মেলি তাৰপিছত অকণমান শুওঁ শুবলৈ খুব মন যায় আজিকালি যে একেবাৰে সময় নিমিলা হৈছে জানেনে যেনেকৈ ভাৰ্ণায়ো ডাঙৰ হৈ হৈ আহিছে তাৰো দায়িত্ব বাঢ়ি গৈছে মোৰ আৰু নিজৰো কামবিলাক ইমান বেছি বাঢ়ি গৈছে আৰু ভাৰ্ণাইৰ পৰীক্ষা যিহেতু পালেহি চিলেবাছ দিছে আৰু গতিকে পৰীক্ষাৰ কাৰণেও তাক ৰেডি কৰিব লাগিব দুদিন বা তিনিদিনহে মাজত আছে সাতাইছ তাৰিখমানৰ পৰা পৰীক্ষা তাৰ আৰু প্ৰথম দিনা অংক আছে গতিকে কি কৰে আৰু ঈশ্বৰে জানে আৰু ভাৰ্ণাইৱে জানে আৰু বাইদেউ মানে টিচাৰসকলে জানে আৰু গতিকে মই ধুনীয়াকৈ কাঁহী বাতিখিনি ধুই ল'লোঁ তাৰপাছতে মই এতিয়া কি কৰিম জানেনে এই যে আমলখিখিনি আনিছিলোঁ সেইখিনি ধুনীয়াকৈ মই ইয়াতে দি দিছোঁ দি মেলি ভালকৈ খচি খচি ধুওঁ আৰু আমলখীকেইটা খাবলৈ বিৰাট সোৱাদ টেঙা আৰু মানে কেঁহা সেনেকুৱা অকণমান মিঠাও আছে গতিকে সেনেকৈ অকণমান জলা আচাৰ বনালে বিৰাট ভাল হ'ব আমলখিকেইটা আৰু আমলখি আচলতে খাব লাগে আৰু চুলিৰ কাৰণেও ভাল আৰু আমলখিত কিমান লিটাৰ গাখীৰ থাকে বুলি কয় যে আগতে মনত পেলাইছোঁ মই দুই লিটাৰ নে তিনি লিটাৰ গাখীৰ থাকে বোলে ন এটা আমলখিত আগতে আমাৰ লগৰ ছোৱালীবিলাকে কয় বা আগতে আমি শুনো আৰু মাহঁতে এনেকৈ কয় আমলখিত বোলে বহুত গাখীৰ থাকে গতিকে গাখীৰৰ সমান শক্তি থাকে অৱশ্যে আৰু এয়া পানী দি দিছোঁ দি মেলি ইয়াতে মই আমলখিখিনি ধুনীয়াকৈ অকণমান বইল কৰি ল'ম ৰ'দটো একেবাৰে নাই আজি ডাৱৰীয়া নিচিনা বতৰ হৈ আছে অকণমান ৰ'দ দিয়ে আকৌ ডাৱৰীয়া হৈ যায় আকৌ অকণমান ৰ'দ দিয়ে সেনেকুৱাই হৈ আছে তাৰপিছতে ধুনীয়াকৈ আমলখিখিনি ধুই ল'লোঁ যেতিয়া আৰু চচপেনত আমলখিখিনি ভালকৈ অকণমান উতলিবলৈ দিম মানে বহুত বেছি সিজাই নিদিওঁ আৰু ইয়াতে অকণমান নিমখ অলপ দি দিম নিমখ দিলে মানে অকণমান সিজি যাব আৰু লগতে আমলখি এটা খায়ো দিছোঁ ইমান মজা লাগিছে আমলখি খাই আৰু সেয়া আমলখি খালোঁ খাই এইফালে আমলখি মই উতলিবলৈ দি দিছোঁ ইয়াতে আৰু আমলখিখিনি উতলাই মানে মই আমলখিখিনি তাৰ পৰা আঁতৰাই মেলি ৰ'দত দি দিম ৰ'দটো নায়েই তথাপিও যিহেতু বেয়া হৈ যাব সেইকাৰণে অকণমান এনেই শুকাবলৈ দিম পানীটো তাৰপিছত ৰ'দ আহিলে কাইলৈও এবাৰমান ৰ'দত দি দিব লাগিব দেখিছেনে বহুত বেছি বইল কৰা নাই অলপ আধা আধা বইল কৰিছোঁ যাতে খাবলৈও ভাল লাগিব অকণমান আৰু অলপমান শুকায়ো থ'ব পাৰিম নিমখত দি কেতিয়াবা ভাত খোৱাৰ পাছত যেতিয়া কেতিয়াবা খাবলৈ মন যায় ন আমলখি শুকুৱাই মানে শুকুৱাই মেলি থৈ দিলে সেনেকৈ মই পানীখিনি সাৱধানে দিছোঁ গৰম পৰিবলৈ হ'লে ডাঙৰ কথা হ'ব হাতে ভৰিয়ে উতলা গৰম পানী আৰু এনেকৈ আমলখিখিনি ধুনীয়া ইয়াকে চব উলিয়াই ললোঁ দেখিছে এতিয়া আৰু দুখন থালত আৰু মোৰ ডলাখন আচলতে কি হ'ল ডলাখন মাৰ ঘৰত থাকি আহিলে তাতে কিবা অলপ কামৰ কাৰণে লৈ গৈছিলোঁ তাৰপিছত আনিবলৈ নহ'ল পাহৰি থাকিলোঁ আনিবগৈ লাগিব বাৰু এতিয়া মই থাল দুখনতে এনেকৈ দি দিছোঁ আৰু ভাড়েৰ পিটখনৰ ভিতৰতে প্ৰায় বস্তুবিলাক মই শুকুৱাই থৈ দিওঁ আৰু চৰাই চিৰিকটিও তেনেকৈ আহিব নোৱাৰে ওপৰেদিটো আহিব নোৱাৰে আৰু এইফালে গ'লে খোজকাঢ়ি যাব লাগিব গতিকে চৰাই ইমান সময় নাই এই ভিতৰেদি খোজকাঢ়ি যাবলৈ গতিকে অকণমান সাৱধানে থাকে আৰু ইমান টেনশ্যন নাথাকে গতিকে এনেকৈ মই দি ল'লোঁ তাৰপিছত এয়া মোৰ আজিৰ খানা শুকান মাছৰ চাটনি অকণমান এয়া মোৰ বান্ধৱীৰ তৰালীয়ে দিয়া অকণমান জলফাই আচাৰ আমলেট এটা আৰু চয়াবিনৰ অকণমান ভাজি ভাতকেইটা লৈ লৈছোঁ আৰু দুপৰীয়া ভাতকেইটা বিৰাট বেছি মানে ভোকত খাইছোঁ আজি কাৰণ ভোক লাগি গৈছে বহুতখিনি আমলখিখিনি দিয়াৰ পাছতো বহুতখিনি কাম কৰিলোঁ তাৰ মাজত সকলোখিনি মই দেখাব নোৱাৰিলোঁ আপোনালোকৰ আগত কাৰণ আপোনালোকৰো আমনি লাগি যাব ন কিমান এই একেখিনিকে কৈ থাকে বুলি গতিকে সেয়া ভাত ল'লোঁ আৰু আজি আলুৰ একো নবনালোঁ চয়াবিন দাইলতে অকণমান চয়াবিন দি দিলোঁ আপোনালোকে চয়াবিন খাই ভাল পায়নে মই যে বিৰাট ভাল পাওঁ জানেনে আৰু আগতে চয়াবিনক মাংস বুলি ভাবোঁ একদম মাংস বুলিয়ে খাই দিওঁ মাহঁতে কয় মাংস মাংস বুলিয়ে সাত দি নোহোৱা মাংস আৰু সেনেকেই চয়াবিন দাইলত দিলোঁ আমলেট এটা ল'লোঁ আৰু শুকান মাছৰ চাটনি বিৰাট বেছি মজা হৈছে এনেকৈ গোটেই ভাতকেইটা খালোঁ ভাৰ্ণায়কো খোৱালোঁ আৰু আজিৰ ব্লগছটো এনেকেই সামৰিছোঁ গতিকে নেমুজোপাত নেমু লাগিব নালাগে মই নাজানো লাগিলে আপোনালোকক খবৰটো দিম আৰু এনেকুৱা আপোনালোকে শুনিছেনে যে নেমুৰ গছত এনেকৈ পিন্ধালে চাদৰ বেগিলা পিন্ধালে নেমু লাগে বুলি আৰু যদি শুনিছে কমেণ্টত ক'বচোন দেই নহ'লে আকৌ আপোনালোকে ভাবিব নহয় অন্ধবিশ্বাসৰ টাইমত এইনো কি কৰি আছে